मानवेन्द्र शर्मा कमप्लेक्सत कांग्रेसर नेता कर्मीर समारोह कांग्रेसर सांगठनिक भेटी मजबूतर लक्ष्य अनुष्ठित समारोह प्रदेश कांग्रेस कमिटिर उद्योगत दिसपुरस्थित मानवेन्द्र शर्मा कमप्लेक्सत कांग्रेसर नेता कर्मीये अनुष्ठित करिले समारोह चारिगराकी केंद्रीय कांग्रेस नेतार उपस्थितित एक विशाल समारोह अनुष्ठान विधानसभा निर्वाचन पूर्वे प्रदेश कांग्रेस कमिटिर भेटी अधिक मजबूत करिबले समारोह अनुष्ठित करा होइसे। समारोह प्रदेश कांग्रेसर आह्वान सकलो आंचलिक शक्ति कांग्रेसर महाजुटले सामिल हार पोषकता एजेपी राइजर दले पुनर विवेचना करक विधानसभा निर्वाचन बीजेपीक उत्खात करबई लागिब। एबिपिर सि भोटारर निर्वाचन समीक्षा सठिक नहय। आमी कांग्रेस दलर फलर परा आज तारिखत असমৰ राइजर हाकी करी आमी एटा कथाय बारम्बार करि आइछु जे कोनो परिस्थितित जाते एटाओ बीजेपी विरोधी भोट अथले न जाय। যদি এটাও বিজেপি বিরোধী ভোট নষ্ট হয় আমার রাজনৈতিক নেতাসকলৰ চিন্তা চৰ্চাৰ দৈন্যতাৰ কাৰণে তেতিয়াহ'লে আমি বিজেপিক আকে প্ৰকাৰে সুযোগ দিয়া হ'ব। সেইকাৰণে আমি এটা মহাজোঁটৰ কথা কৈছোঁ। সব দলৰে নিজৰ নিজৰ চিৰি থকাটো সাধাৰণ কথা। দলবিলাকৰ নিজস্ব মতামত আৰু নিজস্ব চিৰি থাকিব, কিন্তু আজি তাৰিখত আমাৰ ব্যক্তিগত স্বাভিমান বা ব্যক্তিগত ৰাজনৈতিক স্বাৰ্থতকৈ আটাইতকৈ ডাঙৰ স্বাৰ্থ হৈছে যে অসমখনক বিভাজনকামী শক্তিৰ পৰা মুক্তি কৰিব লাগিব। আৰু অসমখনক বিভাজনকামী শক্তিৰ পৰা মুক্তি কৰিবলৈ হ'লে বিজেপি বিৰোধী শক্তি একত্ৰিত হোৱাৰ সময় আহিছে। আৰু এই সময়ত আমি কাক কাক লৈ একত্ৰিত হ'লে বিজেপিক উৎখাত কৰিব পাৰিম সেয়া নিশ্চয় আমি আহি থকা সময়ত চিন্তা কৰি পেলাই সিদ্ধান্ত ল'ব লাগিব। চাওক যোৱা সময়ছোৱাত চি ভোটাৰে কওক অন্যান্য নিৰ্বাচনী সমীক্ষা সব কথাবিলাক ৰাইজে উলট পালট কৰি দিছে। বিহাৰৰ নিৰ্বাচনটো যদি আপুনি চায় তাতো বিহাৰতো তেওঁলোকে বিজেপি পৰাজয় বুলি কৈছিলে। গতিকে নিৰ্বাচনী সমীক্ষা আজি এতিয়াও আমাৰ অসমৰ নিৰ্বাচনলৈ অতি কমেও ৮০-৯০ দিন সময় আছে। গতিকে ৮০-৯০ দিন সময়ত এতিয়াও ৰাজনৈতিক দলবিলাকে নিজৰ প্ৰকৃত যিটো ৰুটমেপ এই ৰুটমেপটো আজিলৈকে সম্পূৰ্ণৰূপে প্ৰস্তুত হোৱা নাই। গতিকে আজি তাৰিখত নিৰ্বাচনী চি ভোটাৰক মই শুদ্ধ ভুল ক'বলৈ নাযাওঁ, কিন্তু এইবিলাক কথা অসমৰ ৰাজনীতিত নিমিলে। আনহাতে এই সমাৰোহত কংগ্ৰেছত যোগদান কৰিলে মীৰা বৰঠাকুৰ সহ ১৫ জনে। কংগ্ৰেসত যোগদান কৰিয়ে মীৰা বৰঠাকুৰৰ মন্তব্য ক্ষমতাৰ বাবে মই কংগ্ৰেসত যোগদান কৰা নাই, ব্যক্তিগত নহয়, ৰাজহুৱা স্বাৰ্থত যোগদান কৰিছো। কংগ্ৰেসত বৰ্তমান অসমত বাকি আৰু ফাকিৰ চৰকাৰ চলি আছে। সাম্প্ৰতিক সময়ৰ প্ৰতি লক্ষ্য ৰাখি মই বিবেকৰ দ্বাৰা পৰিচালিত হৈ আৰু আপোনাৰ ৰাজনৈতিক অভিজ্ঞতাৰে মই নিজেই নিজৰ প্ৰশ্ন কৰিছো আৰু বহুত মোৰ শুভাকাংক্ষীক মই সুধিছো। তেওঁলোকে কৈছে যে এই সময় হৈছে ঐক্যবদ্ধভাৱে বিজেপিক ৰুধিবৰ কাৰণে শক্তিশালী দল এটাৰ দৰে প্ৰতিহত কৰিবৰ কাৰণে আমি আগবাঢ়ি যাব লাগিব। বিজেপি বিৰোধী যিমানসকল দল সংগঠন আছে সকলো ঐক্যবদ্ধ হৈ দেশ বিপদত পৰা সময়ত দেশক যাতে সকলোৱে ৰক্ষা কৰিব পাৰে তাৰ কাৰণে মাৰ বান্ধি আমি আগুৱাই আহিব লাগিব। তাৰ কাৰণে মই কংগ্ৰেছৰ দলত আজি যোগদান কৰাৰ মই সিদ্ধান্ত গ্ৰহণ কৰিলোঁ। আজি তাৰিখত এইকাৰণেই কংগ্ৰেছলৈ আহিছোঁ যে বিজেপি নামৰ স্বেচ্ছাচাৰী দলটোক প্ৰতিহত কৰিবৰ কাৰণে কংগ্ৰেছেই বিশাল দল ভাৰতৰ। গতিকে এই দলটোক যদি আপুনি লগত যদি হাতে হাত মিলাই আগবাঢ়ি নাযায় তেতিয়াহ'লে অসম্ভৱ আৰু অবাস্তৱ হ'ব। ইপিনে অসমৰ তত্ত্বাৱধায়কৰ দায়িত্বত থকা জিতেন্দ্ৰ সিঙৰ মন্তব্য কংগ্ৰেছ নেতাকৰ্মীৰ মাজত দুগুণ উৎসাহ বৃদ্ধি পাইছে। ২১ত অসমত কংগ্ৰেছৰ চৰকাৰ হোৱাটো নিশ্চিত। বৰ্তমানৰ চৰকাৰে অসমক বিক্ৰী কৰি আছে। उसके अंदर बहुत जोश है क्योंकि 5 साल से पीड़ित है और ये देख रहे हैं कि आसाम के किस तरह से टुकड़े करे जा रहे हैं। और मैं इस मन से कह सकता हूं 100% नहीं 1000% कांग्रेस की सरकार 2021 के अंदर बने। एक माहौल बना हुआ आसाम की जनता इंतजार कर रही है कि कब चुनाव हो और कब इस सरकार को उखाड़ के हम फेंकें। इस 5 साल के जो इनके काले कानून जो इनने पूरे असम को जो तोड़ने का काम किया है वो आपके सामने है। जाति के नाम के ऊपर, धर्म के नाम के ऊपर, क्षेत्रवाद के नाम के ऊपर जो हमारा भाईचारा है उसको तोड़ने का काम किया है ये सरकार ने। 5 साल पहले एक बहुत बड़ा नारा दिया था जाति वेति और भेदी। और आप सब जानते हैं कि इन 3 शब्दों के साथ ये भोली भाली आसाम की जनता को इनने बेवकूफ बनाया। वीडियो जर्नलिस्ट संतोष सहजोगत दीपांकर बेथी रिपोर्ट ईशान न्यूज।